নমস্কার। প্রথমে সকল দর্শক আমি এটি বুরঞ্জীমূলক তথ্যর যাত্রা দেখাবর আমি আগবাড়ি। যোরহাটর দাঁতিকাষরীয় অঞ্চল হোলোঙাপাড়। কিয় এই হোলোঙাপাড় আজি বিখ্যাত সেই কথাকেই আপনা সবর আগত অবগত করব খুঁজে। বীর পুরুষ তথা পটবৃক্ষ বীর লাচিত বৰফুকনৰ মৈদাম এই স্থানতেই আছে। আজি বীর লাচিত বৰফুকনক সুঁৱৰি আমি আপোনালোকৰ আগলৈ আগবাঢ়িছোঁ তেখেতৰ মৈদামটো দেখুৱাবৰ বাবে। এয়া হৈছে সেইজন বটবৃক্ষ বীর লাচিত বৰফুকনৰ মিউজিয়ামৰ কিছু অংশ। বৃন্দাবন রূপেৰে তেখেতৰ সেই মৈদামটো আজি আলোকিত কৰি ৰখা হৈছে। বুৰঞ্জীৰ পাতত হয়তো বহু বীর পুৰুষৰ স্থান লিপিবদ্ধ হৈ আছে। তেনে এজন বীর জন্ম হৈছিল অসমত। আজি সমগ্র ভারতবর্ষত এইজনা বীর পুরুষের গুণগরিমা বাজি উঠিছে। এয়া হৈছে সেই বীর পুরুষের সংগ্রহালয়। সঁচাকৈ যিজন বীরে যিজন যোদ্ধায় মোগল সৈনিকক পরাস্ত করে অসমক আজি সমগ্র বিশ্বত চিনাকি করিলে তেখেতলৈ আমার সহস্র প্রণাম। জাতির চিনাকি আগবাড়ি আমি তেখেতর সংগ্রহালয় ভিতরলৈ। অতি সুন্দরভাবে তেখেতর কিছু সামগ্রী ইয়াত সংরক্ষণ করে রাখিছে। আহোম যুগৰ সেই অতি সুন্দর সামগ্রীবর দেখা পালে সেই আহোমর দিনবরলৈ মনত পড়ে তথা আমি চিনাকি দিব বিচাৰো। সেটি রাইজ, এয়াই হৈছে সেই বীর লাচিত বৰফুকনৰ সেই মৈদাম। এই জায়গাতে সেই বীর পুরুষক সৎকার করা হয়েছিল। জাতীয় বীর লাচিত বৰফুকনৰ মৈদাম। আহক, এয়া লগ পাইছো বীর লাচিত বৰফুকনৰ ফিফথ জেনারেশন তেওঁ বংশধর এজন ডেকা যুবক। এই আপুনি আমাক এই থুলমূলকে মৈদামটোৰ বিষয়ে অকণমান ক'ব পাৰিব নেকি? অঁ, মৈদাম ভাগ দিছে আপোনাৰ শৰাইঘাটৰ যুদ্ধৰ পাছত লাচিত বৰফুকন যেতিয়া ৰংপুৰ বিজয় উৎসৱলৈ আহি আছিল 1672 চনত, তেওঁ 25 এপ্ৰিলৰ ৰাস্তাতে ঢুকাইছিল। হয়, ঢুকোৱাত কি হ'ল, তেওঁৰ লগত থকা সকলোৱে আলোচনা কৰিলে তেওঁ সমাধি ক'ত দিয়া হয় মৈদাম। হয়, আৰু এইডোখৰ জেগা হ'ল হোলোঙাপাৰ। হোলোঙাপাৰৰ অৰ্থটো হৈছে টাই ভাষাত হাইলোংপাৰ। হয়, এইটো মানে উচ্চপদস্থ বিষয়ৰ বসতিস্থল। আৰু এই হোলোঙাপাৰতে আপোনাৰ ৰজাৰ বিষয়বোৰ বিয়া আৰম্ভ কৰি সকলো ডা ডাঙৰীয়া এই হোলোঙাপাৰতে আছে। মৈদাম আছে আৰু সেইটোতে ধৰক এইয়া নৰাশিলৰ দাৰী আৰু পাত মহতৰ চুক। আৰু এই এই যিখিনি মাটি, এই মাটিখিনি ওচৰ কোৱাৰ পুখুৰী আছে বুলি ক'লে, এই মাহতৰ চুকতে কি হ'ল, খানপিনৰ বংশধৰ আছিলে লাচিত বৰফুকনৰ পৰিয়াল পৰে ৰঘুৰা সম্পদৰ। আৰু সেইটোতে আলোচনা কৰি গম পালে তেওঁলোকৰ পৰিয়াল আছে, সেইকাৰণে ইয়াতে তেওঁক মৈদাম দিছে।
আৰু ধৰক ওচৰতে এটা পুখুৰী খান্দিছে, পুখুৰীটো সদৰ পুখুৰী হয়, এগনে আছে সদৰ পুখুৰীৰ পৰাই ধৰক মাটিটো আনি ইয়াত মৈদাম দিছে। হয় হয় ঠিক আছিলে, আপোনাৰ পৰা ইমানকণ জানিব পাৰি খুব ভাল লাগিলে, আৰু আমি এইটো আপোনাৰ নজনা কথা কিছুমান শিকিলোঁ, আকৌ আহিলে আমি নতুন জেগাৰ পৰা মানুহ আহিলে ইয়ালৈ লৈ আহি আপুনি তেওঁলোককো বুজাই বুঢ়াই দিব। নিশ্চয় ঠিক আছে।